আজি ওলালোঁ ভাগৱতলৈ বুলি আৰু আজি নামঘৰত ভাগৱতৰ প্ৰথম দিন খুব সোনকালে ওলালোঁ আমি আৰু এইফালে চাকি বন্তি জ্বলোৱা হৈ গ'ল। কিবা এটা পৰিৱেশটো দেখি মনটো ভাল লাগি গ'ল আৰু এনেকুৱা পৰিৱেশত মনটো যদি অকণমান বেয়া লাগি থাকে পৰিৱেশটো দেখাৰ লগে লগে বা নামঘৰৰ ভিতৰত সোমোৱাৰ লগে লগে মনটো ভাল লাগিছে। আমি আহিলোঁ চাহ খাবৰ বাবে আৰু ইয়াতে বহি ল'লোঁ। এইফালে ৰাজেও খেলিছে ধুনীয়াকৈ, গুলু গৈছিল লগত, গুলুৰ লগত বহুত বেছি উমলিছে সি কাৰণ ওলাব নাপায় যে আজি বহুত বেছি ফূৰ্তি কৰিছে। আৰু আমাৰ চাহ তাহ খোৱা হৈ গ'ল। এফালে হৰুৱাইক পালোঁ, আমাৰ অকণমানি ছোৱালীজনী কাষৰে, বহুত বেছি মৰম লাগে এইক। আৰু আমি চাহ খাই লৈ এতিয়া আহিলোঁ ভিতৰলৈ। আমি নামঘৰৰ পৰা আহিলোঁ আৰু বৰ বেছি টাইম থাকিব নোৱাৰোঁ কাৰণ অকণমানি ল'ৰা থাকিলে অকণমান প্ৰব্লেম হৈ যায়। আহি লৈ ভাগৰ লাগিল, যিহেতু ৰাজো বোলে আমিও সকলো শুই গ'লোঁ। আৰু উঠাৰ পাছত ভাবিলোঁ ৰাজক কি দিওঁ, অকণমান পিঠা বনাই দিলোঁ। পিঠা মানে এনেকৈ বনালোঁ, শালি চাউলৰ পিঠাগুড়ি ল'লোঁ, তাতে অলপমান দালি আছিল বনোৱা, দালি অলপমান দি দিলোঁ। এনেকৈ যদি বনোৱা হয় বহুত বেছি ভাল লাগে খাই আৰু কোমলো হয়। আচলতে কি হয়, ল'ৰা ছোৱালীক অকণমান বেলেগ বেলেগকৈ যদি দিওঁ খাই ভাল পায়। মই অকণমান নিমখ দি দিছোঁ, বৰ বেছি দিয়া নাই কাৰণ দালিখিনিতটো আছিলে। ফ্ৰাই পেনখন গৰম কৰি ইয়াতে মই এটা এটাকৈ এনেকৈ পিঠা দি দিম। আৰু আপোনালোকে যদি এনেদৰে ট্ৰাই কৰা নাই, কেতিয়াবা কি হয় কি দিওঁ কি নিদিওঁ লাগে ল'ৰা ছোৱালীক, আপোনালোকে যদি এনেকৈ থাকে তেতিয়াহ'লে দিব পাৰে। অকণমান ঘি দি দিছোঁ, মই ঢাকি দিছোঁ, কিন্তু নাঢাকিলেও কোনো কথা নাই, ইচ্ছা কথা। ঢাকি বনাবও পাৰে, নঢকাকৈও বনাব পাৰে। মই অকণমান ঢাকি দিলোঁ কোমল হওক বুলি। পিঠাটো আচলতে কোমলে হয়, ঢাকি দিলেও কোমল হয়, নিদিলেও কোমল হয় কাৰণ আমি দাইল দি দিওঁ লগত সেইবাবে। আৰু এখন পিঠা হৈ গ'ল। যদিহে আপোনালোকৰ ল'ৰা ছোৱালীক এনেকৈ দিয়া নাই তেতিয়াহ'লে কেতিয়াবা এনেদৰে দি চাব। পিঠাটো খাবলৈও ভাল লাগে আৰু একেবাৰে কম সময়ত হৈ যায়। আৰু এইফালে মই ঘি অকণমান দি দিলোঁ, আপোনালোকৰ ইচ্ছা কথা মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে। আৰু মোৰ ধুনীয়াকৈ তিনিখন পিঠা তিনিটাৰ বাবে হৈ গ'ল। আৰু যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব। আৰু এটি নতুন ভিডিঅ'লৈ আহিবলৈ চেষ্টা কৰিম পুনৰবাৰ। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই।